আপুনি প্ৰস্তুত কৰক এখনি বৃদ্ধি কৰিব লাগে লগতে পোষ্টিংৰ ক্ষেত্ৰত যিখিনি আঠুৱা আছে ডিষ্ট্ৰিক্ট বিলাকত লৰা বেছি পোষ্ট কম কিন্তু এখনি ইকুৱেলি ডিষ্ট্ৰিবিউচন হৈ থকা নাই একেখিনি মানুহ বারে বারে পোষ্টিং পাই থাকে আৰু যিখিনি ডিপ্ৰেভ হয় এখনি ডিপ্ৰেভ হৈয়ে থাকে এখনিৰ ক্ষেত্ৰত অলপ যিখিনি আঠুৱা আছে এখনি দূৰ কৰিব লাগে আৰু লগতে এই লৰাখিনিক প্ৰায়ৰিটি বেছ যিখিনি বেটেলিয়ন নতুনকৈ গঠন হ'ব বা এপিত মকল কৰিব পৰা যাব নেকি সিহঁতৰ যিখিনি ফিটনেছ আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন আছে তিনিটা ছাপ্লিমেণ্টাৰী একেলগে কৰিলোঁ যিহেতু টাইম নাই উত্তৰখিনি একেলগে পাব বিচাৰিছোঁ অধ্যক্ষ ডাঙৰীয়া সন্মানীয় সদস্যগৰাকীয়ে হোমগাৰ্ডৰ পাৰিতোষিক বহুৱাৰ কথা যিটো কৈছে সেইটো বিবেচনাধীন হৈ আছে আপুনি ইতিমধ্যে উত্তৰত পাইছে যিসকল সশক্ত তেখেতলোকে দৈনিক 315 টকা পায় যিসকল অসশস্ত্র তেখেতলোকে 300 টকা পায় আৰু এই মুহূৰ্তত আমি আকৌ কৈছোঁ বিবেচনাধীন হৈ আছে কিন্তু সোনকালে কৰি দিয়ক সোনকালে কৰি দিয়ক বৰ কষ্টকৈ চলছে মানুহে মই কৈ আছোঁ যিহেতু আমি ইতিমধ্যে আমাৰ বেটেলিয়ন বা আৰক্ষীৰ যি চাকৰি নিয়মীয়াকৰণ বা নতুন কৈছোঁ নিয়মীয়াকৰণ নহয় নতুনকৈ মকৰলৰ কাৰণে ব্যৱস্থা কৰিছোঁ তেতিয়া এই হোমগাৰ্ডৰ সংখ্যাটো কমি যাব হোমগাৰ্ডৰ সংখ্যা কমি গ'লে আমি যিসকল যিসকল থাকে তেখেতলোকক নিশ্চয়কৈ বেছিকৈ পাৰিতোষিক দিয়াৰ ব্যৱস্থা কৰিব পাৰিম এই ক্ষেত্ৰত আমি বিবেচনা কৰি আছোঁ সন্মানীয় সদস্যগৰাকীয়ে আৰু এটা কথা কৈছে যে তেখেতলোকৰ টাইম টু টাইম চেঞ্জ হৈ থাকে মানে ছমাহ কৰে তাৰপাছত আকৌ ছুটিত যায় আকৌ ছমাহ কৰে আচলতে মই যিমান জানো এটা এছ'চিয়েশ্যন আছে তেখেতলোকৰ সেই এছ'চিয়েশ্যনৰ মতে হয় কাৰণ মই বহুতবাৰ কেইবাগৰাকীও হোমগাৰ্ডৰ ব্যক্তি তেখেতলোকৰ যেতিয়া চাকৰি সকলো যায় মোক বহুতবাৰ ৰিকুৱেষ্ট কৰিছে কামাণ্ডাৰৰ মতে কামাণ্ডাৰৰ মতেই হয় কিন্তু কামাণ্ডাৰৰ মতেই হয় কিন্তু এটা এছ'চিয়েশ্যন আছে মই আপোনালোকক কৈছোঁ এছ'চিয়েশ্যনে ৰেকমেণ্ড কৰে এছ'চিয়েশ্যনে ৰেকমেণ্ড কৰে ঠিক আছে সেইটো বাৰু নিশ্চয়কৈ চাম মই জানো নহয় আপোনালোকে সন্মানীয় হয় আপোনালোকক মই আপোনালোকক কৈ আছোঁ মই জানো বস্তুটো মই আপোনালোকক মই যিমানখিনি জানো মইতো জানো একেবাৰে নজনা নহয় কামাণ্ডাৰে এছ'চিয়েশ্যন আছে কামাণ্ডাৰে ঘোষ লৈহে দিয়ে তেনেকৈ কথা ক'লে দিগদাৰ তেনেকৈ কথা ক'লে দিগদাৰ স্পেচিফিক যদি প্ৰমাণ আছে দিয়ক আমি কি কৰিম এনকোৱাৰী কৰিম সেইটোৱেতো গতিকে দুটা দুটা কথা হ'ব নোৱাৰে গতিকে মই কোনটো কৈছোঁ যে কথাটো হওক যিকেইজনে কৈছে স্পেচিফিক ক'ব লাগে এটা কথা হয় ক'ৰবাত ক'ৰবাত এইবিলাক অভিযোগ থাকে এই অভিযোগৰ বিষয়ে নিশ্চয়কৈ আমি ছিৰিয়াছলি বিবেচনা কৰিম কিন্তু মই আকৌ কৈছোঁ তাত এখন নাম্বাৰ